ছাত্ৰ-ছাত্ৰীসকল আজি শিকিম আমি ছুটি নিয়মেৰে হৰণ অংক আহাচোন ছুটি নিয়মেৰে হৰণ অংক কেনেকৈ কৰে আজি আমি স্টেপ বাই স্টেপ শিকো এতিয়া ইয়াত দেখিছানে 12 ৰে 6857 ছুটি নিয়মেৰে হৰণ কৰিব লাগে এতিয়া ছুটি নিয়মেৰে যেতিয়া তোমালোকক হৰণ কৰিবলৈ দিব তোমালোকে সদায় হৰণ অংকটো এই ধৰণে পাতিব লাগিব আমি দীঘল নিয়মেৰে বা সাধাৰণ নিয়মেৰে যেনেকৈ পাতিছিলো তাৰ উলুটা ধৰণে পাতিব লাগিব এতিয়া আমাৰ সাধাৰণ নিয়ম আৰু ছুটি নিয়মৰ হৰণ অংকৰ মাজত ডিফাৰেন্সটো কি তাক বুজি পাবৰ কাৰণে আমি একেটা অংককে দীঘল নিয়মেৰে বা সাধাৰণ নিয়মেৰে কৰি চাম আমি এই অংকটো আমি সাধাৰণ নিয়মেৰে যি ধৰণে পাতো আমি এই ধৰণে পাতি লৈছো আৰু দুইটাৰ মাজত কি ডিফাৰেন্স আছে ছুটি নিয়মেৰে কেনেকৈ কৰা যায় আমি এটা এটাকে পঢ়িয়াই চাম এতিয়া চোৱা আমি ইতিমধ্যে গম পাইছে যে হৰণ অংক সদায় আমি বাওঁফালৰ সংখ্যাটোৰ পৰা স্টাৰ্ট কৰিম ইয়াৰ বাওঁফালৰ সংখ্যাটো 6 আৰু ইয়াৰ স্থানীয় মান হৈছে 1000 আমি দেখিছো যে 6টা হাজাৰক 12টাৰ মাজত ভাগ দিব নোৱাৰি গতিকে আমি কি কৰিছো এই হাজাৰৰ ঘৰৰ সংখ্যাটো আৰু শতকৰ ঘৰৰ সংখ্যাটো মিলাই আমি একেলগ কৰি লৈছো এটা সংখ্যা কৰি লৈছো যেটো হৈছে 68 এতিয়া আমাৰ ওচৰত হৈছে কি 68টা শতক আছে যেটো আমি এই নিয়মেৰে কৰোঁতে শিকিছিলো এতিয়া চোৱা 68টা শতকক 12টাৰ মাজত আমি যদি ভগাই দিও কিমানকে ভাগ দিব পাৰিম তাৰ কাৰণে আমি কি কৰিব লাগিব 12 ঘৰৰ পূৰণনেতাৰ আশ্ৰয় ল'ব লাগিব আমি যদি পূৰণ কৰি চাও 12 * 12 12 লগত 2 পূৰণ কৰিলে হ'ব 24 12 লগত যদি আমি 3 পূৰণ কৰো 36 এই ধৰণে আমি পাতি চাও প্ৰথমে আমাক লাগিব কিমান 68 যদি আমি 68 পাও বৰ ভাল আৰু যদি 68 নাপাও তেতিয়াহলে আমি কি কৈছো যে 68 তকৈ সৰু আমাক কাখতে থকা এটা সংখ্যা লাগে এতিয়া চোৱা আমি 12 ঘৰৰ নেতাখন যেতিয়া চালো যে ইয়াত 12 লগত কোনো এটা সংখ্যা পূৰণ কৰি ডাইৰেক্টলি 68 নাপায় তেতিয়াহলে আমি কি কৈছো 12 তকৈ সৰু কি আছে আমাৰ 60 আছে যাক 12 লগত 5 পূৰণ কৰিলে 60 পোৱা গৈছে এতিয়া চোৱা আমি কি কৰিলো এই 5টো আমি এইখিনি পাতিলো ঠিক আছে এতিয়া কি হল কথাটো আমাৰ 68টা আমাৰ হাতত শতক আছিল আমি হেগিটা কি কৰিলো 12টাৰ মাজত 5টাকে ভগাই দিলো 60টা গুচি গল এতিয়া এই কথাটোকে কি কৰিব লাগিব আমি যেতিয়া দীঘল নিয়মেৰে কৰিছিলো দেখা দেখিকে আমি বিয়োগখিনি আমি চকুৰ সন্মুখত কৰিব পাৰিছিলো এই একটা কথাকে যদি আমি ইয়াত 5 বাৰ দিও ইয়াৰ লোৱা এটো 60 হল আমি মাইনাস কৰিবলৈ আমাৰ ইয়াত ঠাই আছিল হলে কিন্তু এই ছুটি নিয়মৰ হৰণ অংকত কি হৈছে আমাৰ মাইনাস কৰিবৰ কাৰণে ইয়াত ঠাই দিয়া নাই হয় মাইনাসটো আমি বেলেগকে কৰি চাব লাগিব নহয় মনৰ ভিতৰতে কৰি চাব লাগিব এই কথাটো তোমালোকে মনত ৰাখিবা এতিয়া আমি প্ৰথম ষ্টেজত কি কৰিম আমাৰ যেটো মনত কৰিবলৈ অকমান অসুবিধা হৈ যাব পাৰে গতিকে তোমালোকে কি কৰিবা বেলেগ ঠাইত বিয়োগ খিনি কৰি চাব পাৰা ধৰি ললো আমাৰ আছিল কিমান 68 আছিল এই সংখ্যাটো 68 আছিল তাৰ পিছত আমি 12 লগত 5 পূৰণ কৰি কিমান পালো 60 পালো ইয়াক মাইনাস কৰিব লাগিব মাইনাস কৰিলে আমি কিমান পাম 8 থাকি যাব আমাৰ হাতত ঠিক এই কথাটো যেতিয়া আমি সাধাৰণ নিয়মেৰে কৰিছিলো এটো দেখা দেখিকে আমি 8 মাইনাস কৰি এনেকে ৰাখি দিব পাৰিছিলো কিন্তু ছুটি নিয়মৰ ক্ষেত্ৰত হৈছে কি আমাক ইয়াত কোনো ধৰণৰ বিয়োগ কৰিবৰ কাৰণে জায়গা দিয়া নাই এই বিয়োগটো আমি মনৰ ভিতৰতে কৰিব লাগিব নহয় বেলেগ ঠাইত কৰি আনি হিচাপটো ৰাখিব লাগিব এতিয়া কি হল এই যেটো 8 আমি যেতিয়া সাধাৰণ নিয়মেৰে কৰিছিলো তেতিয়া 8টো আমি দেখা দেখিকে পাতি থৈছিলো কিন্তু এতিয়া কথা হল কি এই যেটো বিয়োগ কৰি ছুটি নিয়মেৰে যেতিয়া আমি হৰণ অংকটো কৰিম এই 8টো ক'ত পাতিম এতিয়া এটা কথা মন দি লক্ষ্য কৰিবা যে আমি কি কৰি আছো 68 টো আমি এটা সংখ্যা কৰি আমি প্ৰথমে আমি 12 লগত 5 পূৰণ কৰি 60 দিলো এতিয়া বাকি থাকিলে কিমান 8 এই 8টো আমি কি কৰিম জানানে এই শতক আৰু দহকৰ ঘৰৰ সংখ্যাটোৰ মাজত পাতিব লাগিব এটা কথা মন আকটা কৈছো যে 8 আৰু 5 অৰ্থাৎ শতক আৰু দহকৰ ঘৰৰ মাজত এই সংখ্যাটো পাতিব লাগিব আমি যদি পাতো এইখিনিত এনেকে পাতিবা আৰু এনেকে এটা ৰাউন্ড দি দিবা
তাৰ মানে কি হ'ল আমি যে 68 ৰ পৰা 60 বিয়োগ কৰি 8 পাইছিলো আমি এটো ক'ত পাতিলোগে শতক আৰু দশকৰ ঘৰৰ সংখ্যাটোৰ মাজত ঠিক ইয়ালে লক্ষ্য কৰা এতিয়া যেতিয়া আমি সাধাৰণ নিয়মেৰে কৰিছিলো পিছৰ নিয়মটো কি আছিল এতিয়া আমি বিয়োগ কৰিলো তাৰ পিছত আমি কি কৰিছিলো যেটো দশকৰ ঘৰৰ সংখ্যা হে দশকৰ ঘৰৰ সংখ্যাটো আমি নমাই আনিছিলো নমাই আনি আমি শতক আৰু দশকৰ ঘৰৰ সংখ্যাটো একেলগ কৰি 85 কৰি লৈছিলো that means 85 টা দহ similarly ইয়াতো আমি কি কৰিম এই যেটো বাকি ৰৈ যোৱা 8 টো আৰু দশকৰ ঘৰৰ 5 টো দুইটা আমি একেলগ কৰি 85 হিচাপে ধৰিব লাগিব ডিফাৰেন্সটো বুজি পাইছানে আমি 85 টো ইয়াত বেছি স্পষ্টকৈ আমি ইয়াত দেখিছিলো কিন্তু ইয়াত কি হৈছে আমি এই ধৰণে 8 টো ৰাখিছো তাৰ পিছত আমি এই শতকৰ বাকি ৰৈ যোৱা 8 টো আৰু দশকৰ 5 টো একেলগ কৰি কি সংখ্যা বনাই লৈছো 85 that means 85 টা 10 ইয়াতো হে 85 টা 10 কিন্তু সুনিয়মৰে কৰোতে এনেকুৱা হৈছে দীঘল নিয়মৰে কৰোতে এনেকুৱা হৈছে নেক্সট আমি কি কৰিব লাগিব আকৌ একেখিনি কথা আমি চাব লাগিব যে 85 ক 12 টাৰ মাজত যদি ভাগ দিও কিমানকে ভাগ দিব পৰা যাব তাৰ কাৰণে আমি পুনৰ পুৰণৰ নেটখন চাব লাগিব আমি 12 ৰ লগত যদি এনেকে কন্টিনিউ কৰি গৈ থাকো আমি কিমান পাম 84 পালো নেক্সট আমি আৰু অকমান আগুৱাই গলে আমি পাম ঠিক আছে আমি এখানটা ৰৈ দিছো এতিয়া আমাক লাগে কিমান 85 কিন্তু আমি দেখিছো যে 12 ৰ লগত একো পূৰণ কৰিলে ডাইৰেক্টলি 85 নাপায় তাৰ সৰু এটা আছে হেতু হল 84 যেটো আমি 12 ৰ লগত 7 পূৰণ কৰি পাইছো গতিকে আমি কি কৰিম আমি এখিনিত 7 বাৰ দি দিম কথাটো বুজি পাইছানে এটা এই বিয়োগটো তোমালোকে পুনৰ আকৌ এই ধৰণে কৰি চাব পাৰা যে আমাৰ আছিল 85 এখিনি বুজিবৰ কাৰণে এনেকে বেলেগকে কৰিছো 85 আৰু আমি 12 লগত 7 পূৰণ কৰি আমি পালো কিমান 84 এই বিয়োগটো আমি পুনৰ এনেকে কৰি চালো এতিয়া ইয়াৰ পৰা আমি যদি বিয়োগ কৰো থাকিব 1 ঠিক তেনে ধৰণে ইয়াত আমি কি কৰিছিলো ইয়াত দেখা দেখিকে আমি কি কৰিছিলো 7 বাৰ দি দিলো আৰু 7 বাৰ দিয়াৰ পিছত আমাৰ কি হল 84 হল আমি বিয়োগ কৰি পালো 1 ঠিক আছে এতিয়া জেনেকে ইয়াত আমি কি কৰিছিলো যে এটা বাকি ৰৈ যোৱা দশকক যেহেতু 12 টাৰ মাজত ভগাব নোৱাৰি গতিকে আমি কি কৰিছিলো এইটো আমি এককৰ হাতটো তললৈ নমাই আনিছিলো ঠিক সেই ধৰণে এই বাকি ৰৈ যোৱা একটো আমি কি কৰিব লাগিব পুনৰ এই দশক আৰু এককৰ ঘৰৰ সংখ্যাটোৰ মাজত পাতিব লাগিব কত পাতিবা দশক আৰু এককৰ ঘৰৰ সংখ্যাটোৰ মাজত তাৰ মানে এই এককৰ ঘৰৰ সংখ্যাটোৰ ঠিক আগে আগে আমি পুনৰ এখিনিত একটা পাতি দিলো এই একটো কৰ পৰা আহিলে এই যে মাইনাস কৰি পাইছিলো এক সেই একটো আমি কি কৰিলো ইয়াত পাতিলো এক মিন্স এটো এটা 10 কাৰণ আমি দশকৰ ঘৰৰ সংখ্যাখিনি মাইনাস কৰিহে এটো পাইছো এতিয়া জেনেকে আমি এটো তললে নমাই আনি 17 পালো তেতিয়া হলে ইয়াতো আমি কি কৰিলো এতিয়া এই দশকৰ ঘৰৰ 1টো আৰু এককৰ ঘৰৰ 7টো আমি একেলগ কৰি কি কৰিলো 17 আমি কৰিলো কিমান কৰি ললো আমি 17 কৰি ললো এতিয়া আমি পুনৰ চাম যে 17ক 12 টাৰ মাজত ভাগ কৰিব যদি পাৰি কে ভাগ কে পৰিব যদি আমি নেওতাখন চাও যে 17ক 12 টাৰ মাজত ভগাই দিলে এভাগ কে পৰিব অৰ্থাৎ আমি ইয়াত এবাৰহে দিব পাৰিম আৰু যদি এবাৰ দিও কি হ'ব 17 আছিল আমি 12 লগত 1 পূৰণ কৰি পালো 12 আৰু আমি যদি বিয়োগ কৰি দিও তেতিয়ালে কিমান বাকি থাকিব এটো হল 5 কিমান থাকিব 5 যদি এই কথাখিনিকে ইয়াত আমি পাতো একেটাই কথা আমি 12 লগত 1 পূৰণ কৰিলো 1 পূৰণ কৰি আমি 12 পালো মাইনাস থাকি গল 5 এতিয়া চোৱা এফালে আমাৰ সংখ্যা শেষ হৈছে আৰু এফালেও আমাৰ সংখ্যা শেষ হৈছে কিন্তু এই যে 17 আছিল 17 ৰ পিছত আমি 12 লগত 1 পূৰণ কৰি 12 পাতিলো ইয়াত 5 এটা থাকি গল হে 5 টো কি কৰিম এতিয়া ইয়াত জেনেকে আমি 5 টো ইয়াত এনেকে হেখত লিখি ৰাখিছো ঠিক ছুটি নিয়মেৰে হৰণ কৰটো কিন্তু ইয়াত আমি কি কৰিব লিখি ৰাখিব লাগিব কত লিখি ৰাখিম আমি ইয়াতে এই ভাগ ফলৰ লগতে আঁচডাল মাৰি 5 টো এনেকে লিখি ৰাখিলো ইয়াৰ অৰ্থটো হল কি যে
আমি এই অংকটো কৰোতে আমি ভাগফল কিমান পালো 571 ভাগফল পালো 571 আৰু আমাৰ যেটো এই 5 টো হৈছে ভাগশেষ এই ধৰণে আমি কি কৰিব লাগিব ছুটি নিয়মেৰে আমি খুব সহজে স্টেপ বাই স্টেপ আমি হৰণ অংক কৰিব পাৰিম এটা কথাই ডিফাৰেন্স আছে যে সাধাৰণ নিয়মেৰে কি কৰিব লাগিব আমি যিবিলাক বিয়োগ কৰিছিলো হেও বিয়োগবিলাক আমি ইয়াতে চকুৰ সন্মুখত পাতি বিয়োগ কৰিছিলো কিন্তু ছুটি নিয়মেৰে কৰোতে কি হৈছে হেও বিয়োগখিনি কৰিবলৈ যাওঁতে আমি হয় মনৰ ভিতৰত কৰি ল'ব লাগিব নহয় বেলেগত পাতি কৰিব লাগিব কাৰণ এই অংকটোত আমাক কতো বিয়োগ কৰিবলৈ আমাক ঠাই দিয়া নাই গতিকে তোমালোকে নিশ্চয় ভিডিওটো যদি ভালদৰে চোৱা তেতিয়ালৈ গম পাবা যে ছুটি নিয়মৰ হৰণ অংক আৰু সাধাৰণ নিয়ময়ে কৰা হৰণ অংকৰ মাজত কিখিনি ডিফাৰেন্স আছে গতিকে তোমালোকে ভিডিওটো চাবা আৰু ছুটি নিয়মৰ হৰণ অংক কেনেদৰে কৰে শিকিবা ঠিক আছে আজিলৈ ভিডিওটো এইখিনিতে সামৰিছো পঢ়া শুনা কৰি থাকিবা